नमस्कार, मोर नाम डॉक्टर मूर्छना খন শর্মা। মই এগৰাকী শিশু বিশেষজ্ঞ। এই ভিডিওটোত মই লৰা ছোৱালীৰ ওজন বহাবলে কি কি কৰিব লাগে, তেওঁলোকক কি কি খাদ্য খুৱাব লাগে তাৰ বিষয়ে অলপ কৈছোঁ। যদি ভাল লাগে ভিডিওটো শ্বেয়াৰ কৰিব। প্ৰথমটো হৈছে বাদাম আৰু বাদাম জাতীয় বস্তু, যেনেকে হল কাজু, কাঠ বাদাম, বাদাম, আখরুট। এইখানে আপনাদের যিয়ে বস্তু বনায় সৰু ল'ৰা ছোৱালী খোৱা বস্তু তাত মিহলাই দিব পাৰে। যদি সৰু ল'ৰা ছোৱালী হয় 8 মাহ 10 মাহ, তেতিয়াহ'লে তাৰ পাউডাৰ বনাই পেলাই, কাজু, কাঠ বাদাম, বাদাম, আখৰোট, তাৰ পাউডাৰ বনাই পেলাই থৈ দিব পাৰে। আৰু যেতিয়াই তেওঁলোকৰ কিবা জলপান বনায়, সেই জলপানৰ লগত মিহলাই দিব পাৰে, গাখীৰৰ লগত মিহলাই দিব পাৰে। অলপমান ডাঙৰ হ'লে যদি ৰুটি বনায়, তেওঁলোকৰ লগত ৰুটিৰ লগত মিহলাই দিব পাৰে, বা কিবা যদি গাখীৰৰ লগত কেতিয়াবা মিল্কশ্বেক নিচিনাকৈ বনাই দিব পাৰে, বাদাম গাখীৰ বনাই দিব পাৰে। তেনেকৈ বনাই পেলাই যেনেকে প্ৰকাৰে নহওক, কেতিয়াবা এনেও যদি আবেলি থাকে তেতিয়াহ'লে অলপমান কাটি কাটি পেলাই ৰোষ্ট কৰি পেলাই বা অলপমান ভাজি পেলাই তেওঁলোকক দিব পাৰে। যিমানে বেছি এনেকুৱা নাটচ বা বাদাম জাতীয় বস্তু খুৱায়, তেতিয়া দেখা যায় যে সৰু ল'ৰা ছোৱালীৰ ওজন বাঢ়ে। আৰু 2 নম্বৰ হৈছে শুকান ফল। শুকান ফল যেনেকৈ খেজুৰ হ'ল, খিচমিচ হ'ল, তেনেকুৱা ধৰণৰ বস্তু। এতিয়া এনেই চেনি খোৱাতকৈ যদি খেজুৰৰ পাউডাৰ বনাই থৈ দিয়ে, খেজুৰ, শুকান খেজুৰ বা মিক্সিত পিহি পেলাই পাউডাৰ বনাই থৈ দিয়ে, বা খেজুৰ পাউডাৰ কিনিবলৈও পায়, সেই খেজুৰৰ পাউডাৰ বা খিচমিচ তেওঁলোকৰ প্ৰত্যেক জলপানৰ লগত মিহলাই দিব পাৰে। অলপ অলপকৈ জলপানৰ দৰত লগত মিহলাই দিব পাৰে, বা কেতিয়াবা গাখীৰৰ লগত মিহলাই দিব পাৰে, বা যিকোনো কেতিয়াবা যদি তেওঁলোকৰ কেতিয়াবা পায়স বনালে পায়সৰ লগত মিহলাই দিব পাৰে। সৰু ল'ৰা ছোৱালী মিঠাৰ কাৰণে জলপান বনালে তাত খেজুৰ পাউডাৰ অলপ দি দিব পাৰে। যিকোনো প্ৰকাৰে তেওঁলোকক এই শুকান ফল, আৰু কেতিয়াবা এনেও তেওঁলোকক সৰু সৰুকৈ কাটি পেলাই এই শুকান ফলখিনি, খেজুৰ, খিচমিচ এইবিলাক খুৱাব পাৰে। এইবিলাক খোৱালেও ওজন বাঢ়া দেখা যায়। 3 নম্বৰতে ওজন বঢ়াবলৈ গাখীৰ আৰু গাখীৰৰ পৰা উৎপাদিত বস্তু ব্যৱহাৰ কৰিব পাৰে। যেনেকৈ এদিনত সৰু ল'ৰা ছোৱালী সদায় 2 গিলাচ গাখীৰ দিবলৈ চাব, একাপ ৰাতিপুৱা একাপ গধূলি। যদি তেওঁলোকে এনেই খাবলৈ বেয়া পায়, তাতে অলপ বাদাম বা কাঠ বাদামৰ পাউডাৰ বা খেজুৰ পাউডাৰ অলপ মিঠা হ'বলৈ তেনেকৈ মিহলাই দিব পাৰে। কেতিয়াবা ফল মূল মিহলাই পেলাই তেওঁলোকৰ অলপ স্মুদি বা মিল্কশ্বেক নিচিনা বনাই দিব পাৰে। সদায় তাত কেতিয়াবা হেল্থ ড্ৰিংকছো মিহলাই দিব পাৰে। সদায় ৰাতিপুৱা আৰু গধূলি একাপ একাপ গাখীৰ দিব সৰু ল'ৰা ছোৱালীক ওজন বঢ়াবলৈ। তাৰপাছতে গাখীৰৰ পৰা উৎপাদিত অন্য বস্তু যেনেকৈ দৈ, তেওঁলোকক কেতিয়াবা দৈ ভাত দিব পাৰে, বা কেতিয়াবা এনেও দৈ দিব পাৰে, বা কেতিয়াবা ফল মূল অলপ কাটি পেলাই তাত দৈ মিহলাই দিব পাৰে। এতিয়া গৰমৰ দিন অলপ লাচি বনাই পেলাই তেওঁলোকক অলপ নিমখ বা অলপ মিঠা দি পেলাই অলপ লাচি বনাই দিব পাৰে, তেওঁলোকে লাচি খায়ো ভাল পাব। তাৰপাছতে চিজ দিব পাৰে। চিজ কেতিয়াবা এনেই কাটি কাটি পেলাই সৰু সৰুকৈ তেওঁলোকক অলপকৈ দিব পাৰে, বা তেওঁলোকে সৰু ল'ৰা ছোৱালীয়ে পিজ্জা খাই ভাল পায়, কিন্তু পিজ্জাত বেছি ময়দা দি পেলাই যিটো বেছ থাকে, সেইটো ময়দা দি বনোৱা হয়, সেইকাৰণে সেইটো বহুত পুষ্টিকৰ নহয়। সেই ময়দা দি নবনাই ঘৰতে ৰুটি বা ডাঠ আটা দি অলপমান ডাঠকৈ ৰুটি এখন বনাই পেলাই তাত অলপ আলু, পিঁয়াজ, বিলাহী, তাতে অলপ চিজ দি পেলাই, কেতিয়াবা বুট মাহ অলপ দি পেলাই তেনেকৈ ঘৰতে এটা পিজ্জা বনাই পেলাই দিব পাৰে। এইটো পুষ্টিকৰো হয় আৰু তেওঁলোকে খাই পেলাইও ভাল পাব। কেতিয়াবা ব্ৰেডৰ লগত, আটাৰ পৰা যিখিনি ব্ৰেড বনায়, ব্ৰাউন ব্ৰেড যিখিনি থাকে, তাত কেতিয়াবা চিজ অলপ মিহলাই, আলু মিহলাই, বা অন্য শাক পাচলি মিহলাই পেলাই ঘৰতে এটা ছেণ্ডউইচ বনাই দিব পাৰে। কেতিয়াবা পনীৰ দিব পাৰে। পনীৰো গাখীৰৰ পৰা উৎপাদিত, পনীৰো ওজন বঢ়াবৰ কাৰণে ভাল। পনীৰটো সৰু সৰুকৈ কাটি পেলাই তেওঁলোকক অলপমান ফ্ৰাই কৰি পেলাই বা অলপ বেক কৰি দিলে বেছি ভাল, তাত তেলো নাথাকে, বা অলপ ঘিউত অলপমান ফ্ৰাই কৰি পেলাই তেওঁলোকক এনেই পিঁয়াজৰ লগত আবেলি দিব পাৰে, তেনেকৈ দি পেলাই তাতে অলপ চচ দি পেলাইও দিব পাৰে। তেতিয়া তেওঁলোকে অলপমান খাবলৈ তেওঁলোকৰ ইচ্ছা জাগিব। যদি ভালকৈ বনোৱা হয়, তেওঁলোকক দেখিবলৈ ভাল হয়, তেতিয়া তেওঁলোকৰ খাবলৈ অলপ মন যাব। আৰু যিহেতু এতিয়া গৰমৰ দিন, তেতিয়া তেওঁলোকক কেতিয়াবা গাখীৰৰ পৰা অকণমান আইচক্ৰীম বনাই পেলাইও দিব পাৰে।
তাৰপিছতে ক্ৰীম দিব পাৰে ক্ৰীম কেতিয়াবা সৰু সৰুকৈ ফল কাটি পেলাই অলপ ক্ৰীম মিহলাই পেলাই ফ্ৰুট চালাড বনাই দিলে বা কেতিয়াবা ভাত খাব দিলে ক্ৰীমৰ লগত কেতিয়াবা ৰুটি খাবলৈ দিলে কেতিয়াবা ৰুটিৰ মাজত ক্ৰীম অলপমান ভৰাই পেলাই তেওঁলোকৰ ৰোল নিচিনা বনাই দিলে তাতে অলপ বেলেগ ফল মূলো মিহলাই দিব পাৰে তেনেকৈ এটা ৰোল বনাই দিব পাৰে এনেকৈ গাখীৰৰ বা আৰু গাখীৰৰ পৰা উৎপাদিত বস্তুখিনি ওজন বঢ়াবলৈ কাৰণে বহুত ভাল হয় পাছতে পাঁচ নম্বৰত ঘেঁহু আৰু অন্য জাতীয় বস্তু ইয়াৰ ভিতৰত আহিব বুট মাহ কাবুলি চানা তাৰপিছতে চাউল বা ভাত ইয়াৰ ভিতৰত ব্ৰাউন ৰাইচটো হ'লে বেছি ভাল পলিছড ৰাইচটো নহয় বগাটো নহয় ব্ৰাউন ৰাইচটো হ'লে বেছি ভাল তাৰপিছতে গোটা আটাটো যিটো পলিছটো নহয় গোটা আটাটো ৰঙা আটাটো আৰু ৰাগি এইবিলাক ওজন বঢ়াবৰ কাৰণে বহুত ভাল হয় এতিয়া কেতিয়াবা কাবুলি চানাটো তিয়াই পেলাই তেওঁলোকক আবেলি তেওঁলোকক চানাৰ নিচিনাকৈ অলপমান পিঁয়াজ কাটি বা বিলাহীৰ লগত অলপ কাটি পেলাই আবেলি দিব পাৰে বা কেতিয়াবা সেইখিনি বইল কৰি পেলাই অলপ ভাজি পেলাই তেওঁলোকক অলপ তেলত ভাজি পেলাইও দিব পাৰে আবেলি তেওঁলোকে তেনেকৈ খাই পেলাইও ভাল পাব ৰাগিটোও দিব পাৰে ৰাগিৰ ধোচাও বনাব পাৰে ৰাগি ধোচা বনাই পেলাই অলপ আলু দি পেলাই বা অলপ সাম্বাৰ বনাই পেলাই তেওঁলোকক দিব পাৰে ৰুটি যদি তেওঁলোকে এনেই খাই বেয়া পায় কেতিয়াবা ৰোল বনাই পেলাই বাহিৰত যেনেকৈ ৰোল বনায় তাৰ লগত আলু বা বিলাহী বা অন্য কিবা শাক পাচলি মিহলাই পেলাই তেওঁলোকে যি ভাল পায় তাৰ লগত অলপ চিজ বা বাটাৰ মিহলাই পেলাই ৰোল বনাই দিব পাৰে পিজ্জাৰ নিচিনাকৈ অলপমান পিজ্জাত যেনে ময়দা ব্যৱহাৰ কৰে ময়দা নকৰি পেলাই আটাৰে অলপ ডাঠ ৰুটি কৰি পেলাই তাতে আলু দি পেলাই বা শাক পাচলি দি পেলাই অলপ চিজ দি পেলাই তেওঁলোকক ঘৰতে ভাল পিজ্জা এটা বনাই দিব পাৰে তেতিয়া সেইটো পুষ্টিকৰ হয় আৰু তেওঁলোকে খাই পেলাইও ভাল পাব যদি চাউল এনেই খাই পেলাই বেয়া পায় তেতিয়াহ'লে ঘৰত অলপ শাক পাচলিৰ লগত মিহলাই পেলাই ফ্ৰাইড ৰাইচ নিচিনাকৈ তেওঁলোকক অলপ ভাজি পেলাই ভাতটো দিব পাৰে তেনেকৈ খাই পেলাইও তেওঁলোকে ভাল পাব পাৰে আবেলি সময়ত অলপ অলপকৈ তেওঁলোকক দি থাকিব পাৰে তাৰপাছত আহিলে দাইল দাইলো ওজন বঢ়াবৰ কাৰণে ভাল বেলেগ বেলেগ ধৰণৰ দাইল মচুৰ দাইল মগু দাইল এনেকুৱা ব্যৱহাৰ কৰিব পাৰে তেওঁলোকক কেতিয়াবা দাইল দি পেলাই তাতে অলপ শাক পাচলি পাচলি দি পেলাই অলপ চুপ বনাই দিব পাৰে আবেলি তেওঁলোকে তেনেকৈ খাই পেলাইও ভাল পাব পাৰে কেতিয়াবা দাইলৰ অলপ বৰ বনাই দিব পাৰে তেওঁলোকক এনেই আবেলি খাবলৈ চচৰ লগত বৰ খাবলৈ বনাই দিব পাৰে তাৰপাছতে খিচিৰি বনাই দিব পাৰে বেলেগ বেলেগ দাইল ব্যৱহাৰ কৰি পেলাই তেওঁলোকক খিচিৰি বনাই দিব পাৰে তাতে অলপ শাক পাচলি দি দিলে অলপ ঘিউ দি দিলে তেতিয়াও সেইটো ওজন বঢ়াবলৈ বহুত সহায় কৰিব তাৰপাছতে সাত নম্বৰত আহিলে কণী কণী সদায় ল'ৰা ছোৱালীক এক বছৰৰ পাছত সদায় এটা কণী দিনত খোৱাবলৈ চাব ছমাহৰ পৰা এক বছৰ ল'ৰা ছোৱালীক অকল কুহুমটো দিব পাৰে যদি তেওঁলোকে খাব পাৰে তাৰপিছত এক বছৰৰ পৰা গোটা কণীটো দিব পাৰে সদায় ল'ৰা ছোৱালীক এটা কণী দিব চাব কণী খালে কণীত এটা সম্পূৰ্ণ প্ৰ'টিন বুলি কোৱা হয় আৰু কণী খালে ওজনো বাঢ়ে ইয়াৰ লগত মাছ মাংস ইয়াতো বহুত প্ৰ'টিন থাকে বেছি ফেটছ থকা মাংস নহয় যিটো লিন মাংস থাকে তাত চৰ্বিটো কম থাকে সেই মাংস ব্যৱহাৰ কৰিব পাৰে মাছ মাংস তেওঁলোকক দিনত এটা সময়ত তেওঁলোকক দিবলৈ চাব মাছ মাংস বা কণী এইখিনি ইয়াত প্ৰ'টিন থাকে আৰু এইটো খালেও ওজন বাঢ়ে এইটো তেওঁলোকে বহুত ল'ৰা ছোৱালীয়ে খাই পেলাই ভালো পায় কেতিয়াবা যদি তেওঁলোকে ভাতৰ লগত খাব নিবিচাৰে তেতিয়া এনেই ফ্ৰাই কৰি পেলাই আবেলি তেওঁলোকক দিব পাৰে যদি কণী গোটাকৈ খাব নিবিচাৰে অমলেট কৰি বা পোচ কৰি পেলাই দিব পাৰে অলপ বেলেগ বেলেগ ধৰণে ট্ৰাই কৰি চাব তেতিয়া তেওঁলোকে ভাল পাব তাৰপাছতে আঠ নম্বৰত আছে আলু আৰু মিঠা আলু আলু বহুত ল'ৰা ছোৱালীয়ে আলু খাই ভাল পায় সেইটো ভালেই কথা এতিয়া আলু খালেও ওজন বঢ়া দেখা যায় আলু আপোনালোকে সৰু সৰুকৈ কাটি পেলাই তেওঁলোকক আবেলি ফ্ৰাই কৰি দিব পাৰে ভাতৰ লগত আলু পিটিকা দিব পাৰে তাতে বেলেগ শাক পাচলি মিহলাই পেলাইও দিব পাৰে তাৰপিছত তেওঁলোকক আবেলি কেতিয়াবা আলুৰ লগত অলপ চিজ মিহলাই পেলাই এটা বৰ বনাই দিব পাৰে টিক্কা নিচিনা বনাই দিব পাৰে বা শাক পাচলি কেতিয়াবা অলপ মিহলাই আলুৰ লগত এটা বৰ বনাই দিব পাৰে ইয়াৰ মিঠা আলু সৰু সৰুকৈ কাটি পেলাই অলপ ফ্ৰাই কৰি পেলাই তেওঁলোকক দিব পাৰে বা কেতিয়াবা বইল কৰি পেলাই বা পুৰি পেলাই তেওঁলোকক দিব পাৰে এইটো বহুত ল'ৰা ছোৱালীয়ে খাই ভাল পায় কেতিয়াবা তাৰ লগত চয়াবিন অলপ বইল কৰি পেলাই আলুৰ লগত মিহলাই পেলাই যদি এটা বৰ বনাই দিয়ে সেইটো খাই পেলাইও আবেলি তেওঁলোকক দিব পাৰে চচৰ লগত সেইখিনি খালেও আলু খালেও ওজন বঢ়া দেখা যায় তাৰপাছত দেখা যায় তেল তেলৰ ভিতৰত নাৰিকল তেল অলিভ অইল আৰু বাদামৰ তেল যিটো পিনাট অইল বুলি কয় সেইটো ওজন বঢ়াবৰ কাৰণে ভাল ইয়াৰ লগত ঘিউ আৰু কেতিয়াবা বাটাৰ
তাৰপিছতে পিনাট বাটাৰো ওজন বঢ়াবৰ কাৰণে ভাল এখিনি ব্যৱহাৰ কৰিব পাৰে খোৱাবলৈ কাৰণে তেওঁলোকক খোৱা বস্তু বনাওঁতে আৰু কেতিয়াবা খিচিৰি বনালে তাৰ ওপৰত অলপমান ঘিউ দি দিব পাৰে যদি কিন্তু বহুত বেছি তেলো ব্যৱহাৰ কৰিব নালাগে এনে কোৱা হয় যে এদিনত 3 চামুচ বা 4 চামুচ তেলহে ব্যৱহাৰ কৰিব লাগে আৰু 1 মাহত 0.5 লিটাৰতকৈ এটা মানুহৰ কাৰণে 0.5 লিটাৰতকৈ বেছি তেল ব্যৱহাৰ কৰিব নালাগে তেল খোৱালে ওজন বাঢ়ে কিন্তু নিয়মত খোৱাব লাগে বেছি তেলো খোৱাব নালাগে 5 নম্বৰত আহে ফল মূল ফল মূলৰ ভিতৰত কল আৰু আম ওজন বঢ়াবৰ কাৰণে ভাল সদায় ল'ৰা ছোৱালীক এটা কল খোৱাবলৈ চাব কলটো আপোনালোকে গাখীর কল ভাত দিব পাৰে বা কল গাখীরর লগত মিহলাই পেলায় কেতিয়াবা শেক বনাই দিব পাৰে বা স্মুদি বনাই দিব পাৰে আম তেনেকে গাখীরর লগত মিহলাই পেলায় শেক বা স্মুদি বনাই দিব পাৰে তাত অলপ বাদাম মিহলাই দিব পাৰে কেতিয়াবা কল আম একেলগে কাটি পেলায় তাতে অলপমান ক্রিম মিহলাই পেলায় অলপ ফ্রুট সালাড নিচিনা বনাই দিব পাৰে বা কেতিয়াবা সেইখিনি সৰু সৰুকে কাটি তাতে অলপমান নিমখ দি অলপমান কলা নিমখ দি পেলায়ও সালাড বনাই পেলায় দিব পাৰে এতিয়া গৰমৰ দিন এতিয়া আমৰ লগত অলপমান দৈ মিহলাই পেলাই লাচি বনাই পেলাই অলপ মিক্সিত পিহি পেলাই লাচি বনাই পেলাই তেওঁলোকক দিব পাৰে তেওঁলোকে তেনেকৈ খাই পেলাইও ভাল পাব যদি কিবা জলপান বনায় তাত সেই জলপানৰ লগত যেনিবা অ'টছ বনালে বা ডালিয়া বনালে তাৰ লগত কল মিহলাই দিব পাৰে কৰ্ণফ্লেক্সৰ লগত কল মিহলাই দিব পাৰে আপেল মিহলাই দিব পাৰে তেনেকৈও দিব পাৰে এতিয়া গৰমৰ দিন আইচক্ৰীমো বনাই দিব পাৰে গাখীৰ তাৰপিছতে কলৰ আইচক্ৰীম তাৰপিছতে বা আম গাখীৰৰ আইচক্ৰীম বনাই পেলাইও তেওঁলোকক দিব পাৰে এটা সময় তেনেকৈ খাই পেলাইও তেওঁলোকে ভাল পাব কথা মন কৰিব খোৱাৰ আধা ঘণ্টাৰ আগত তেওঁলোকক বেছি পানী খাব নিদিব যদি তেওঁলোকে পানী খাই দিয়ে তেতিয়া তেওঁলোকৰ ভোকটো মৰি যায় আৰু তেওঁলোকে খাবলৈ ইমান ইচ্ছা নকৰে 1 বছৰৰ ওপৰত ল'ৰা ছোৱালীক 3টা প্ৰধান আহাৰ আৰু 2টা মাজতে স্নেক্স জাতীয় বস্তু দিব লাগে তাৰমানে 5টা আহাৰ দিব লাগে কিন্তু যদি তেওঁলোকে বেছি খাবলৈ মন নকৰে তেতিয়া সৰু সৰুকৈ 2 ঘণ্টাৰ মূৰে মূৰে তেওঁলোকক অলপ অলপকৈ দি থাকিব পাৰে তেওঁলোকক খোৱাটো অলপমান ইণ্টাৰেষ্টিং কৰি দিব পাৰে তেওঁলোকক বেলেগ বেলেগ ৰেচিপি বেলেগ বেলেগ ডিশ ট্ৰাই কৰি পেলাই চাব পাৰে যিটো তেওঁলোকে ভাল পায় একেটাই বস্তু খাই খাই তেওঁলোকৰ আমনি লাগিব পাৰে সেইকাৰণে বেলেগ বেলেগ ধৰণে বনাই পেলাই তেওঁলোকক অলপ খোৱাবলৈ চাব তেওঁলোকক খেলৰ মাজে মাজে অলপ অলপকৈ খোৱাবলৈ চাব যদি একে লিঠাই তেওঁলোকে বহি পেলাই খাবলৈ বেয়া পায় তেতিয়া খেলৰ মাজে মাজে অলপ অলপকৈ তেওঁলোকক খুৱাই থাকিব কিন্তু খোৱাওঁতে বেছি জোৰ নকৰিব বেছি জোৰ কৰিলেও তেওঁলোকৰ একেবাৰে তেওঁলোকে খোৱা বন্ধ কৰি দিব পাৰে তেওঁলোকক খাবলৈ মন নাযাব পাৰে সেইকাৰণে তেওঁলোকৰ লগত খেলি খেলি অলপ খেলৰ মাজে মাজে অলপ অলপকৈ খুৱাই থাকিব পাৰে ইয়াৰ লগতে আপোনালোকে তেওঁলোকে এই পুষ্টিকৰ খাদ্যটো 2 মাহ 3 মাহ একে লিঠাই খুৱাব লাগিব এদিন দুদিনত তেওঁলোকৰ ওজনটো নাবাঢ়ে একে লিঠাই যদি আপোনালোকে খুৱাই 2 মাহ 3 মাহ তেতিয়াহে আপোনালোকে দেখিব যে তেওঁলোকৰ ওজনটো বাঢ়িব আৰু ইয়াৰ লগতে তেওঁলোকক বেছি বাহিৰৰ বস্তু যিবিলাক পুষ্টিকৰ নহয় তেনেকুৱা জাতীয় বস্তু নোখোৱাব যেনেকৈ বাহিৰৰ বেছিকৈ কেক ময়দাৰ পৰা বনোৱা কেক বা বেছি চেনি থকা বস্তু বেছি মিঠা বস্তু তাৰপাছতে পিজ্জা বা মেগি বা নুডলছ বুলি যিটো কোৱা হয় সেইবিলাক বেছিকৈ নোখোৱাব মেগি মানে যিবিলাক ময়দাৰ পৰা বনা হয় বস্তু ময়দাটো বহুত বেছি পুষ্টিকৰ বস্তু নহয় আটাৰ বস্তু খুৱাব পাৰে আটাৰে বনোৱা কেক বনাই পেলাইও খুৱাব পাৰে বা আটাৰ পৰা বনোৱা নুডলছো খুৱাব পাৰে আটাটো ভাল কিন্তু ময়দাটো বেছি ভাল নহয় তাৰপাছতে তেওঁলোকে যাতে শৌচ সদায় খোলোচাকৈ কৰে ভালকৈ কৰে সেইটো চাব লাগিব যদি তেওঁলোকৰ শৌচ ভালদৰে নহয় খোলোচাকৈ নহয় তেওঁলোকৰ সেইটো কাৰণে কিবা যদি অসুবিধা হয় তেওঁলোকৰ পেটত গেছ হ'ব পাৰে তেওঁলোকে খাবলৈ ভালদৰে মন নকৰিব পাৰে তাৰপাছত তেওঁলোকক ভালদৰে দিনত পানী খুৱাব লাগিব পানী খোৱালেও অলপ ভালকৈ পানী খোৱালেও যিটো আমাৰ ৰাসায়নিক প্ৰক্ৰিয়া থাকে সেইটো গাত বাঢ়ে আৰু ইয়াৰ ফলস্বৰূপে ভোকো লাগে ওজনো বাঢ়ে আৰু আমাৰ গাত যিখিনি টক্সিক বস্তু যিখিনি থাকে সেইখিনি ওলাই যোৱাত আমাৰ পানীয়ে সহায় কৰে সেইবাবে পানী ভালকৈ খাব লাগিব আৰু ভাল টোপনি এটা অতি আৱশ্যকীয় সুস্বাস্থ্যৰ কাৰণে তেওঁলোকে ভালদৰে শুব লাগিব আৰু
এদিনত কমসে কম 30 মিনিটৰ পৰা 45 মিনিট তেওঁলোকে ব্যায়াম কৰিব লাগিব যেতু তেওঁলোকৰ অলপ ভাগৰ লাগে অলপ তেওঁলোকৰ ঘাম উলাই তেওঁলোকে হেতু খেলা ধুলাও কৰিব পাৰে যেনকে অলপ বাহিৰত উলাই গৈ খেলা ধুলা স্কিপিং কৰা বা নাসা জিয়ে নকৰক তেওঁলোকে আধা ঘণ্টা বা 45 মিনিট ভালদৰে ব্যায়াম কৰিব লাগিব তাৰ পাছতে ছমাহৰ মুৰে মুৰে তেওঁলোকক পেলু দৰৱ খোৱাব যদি তেওঁলোকৰ কিবা লক্ষণ দেখা যায় তেতিয়া পেলু হলেও ভোক নালাগিব পাৰে আৰু ওজন ভালদৰে নাবাঢ়িব পাৰে সেইবাবে ছমাহৰ মুৰে মুৰে এবছৰৰ মুৰে মুৰে পেলু দৰৱ খোৱাব লাগে আৰু আপোনালোকে চাব লাগিব যে তেওঁলোকে যাতে সঘনাই বেমাৰ হৈ নাথাকে তেওঁলোকৰ ইমিউনিটিটো ৰোগ প্ৰতিৰোধ কৰা ক্ষমতাটো বঢ়াব লাগিব ইয়াৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ কেনেকৈ ৰোগ প্ৰতিৰোধ কৰা ক্ষমতাটো বঢ়াব লাগে সেইটো আপোনালোকে চাব লাগিব যাতে তেওঁলোকে ঘনাই পেলাই তেওঁলোকৰ বেমাৰ হৈ নাথাকে যদি ঘনাই তেওঁলোকে বেমাৰ হৈ থাকে তেতিয়া তেওঁলোকৰ ভোক নালাগিব পাৰে তেওঁলোকৰ যিখিনি গাত যিখিনি এনাৰ্জি আছিলে যিখিনি পুষ্টিকতা জমা হৈ আছিলে সেইখিনি সোনকালে আদায় হৈ যাব পাৰে ইয়াৰ ফলস্বৰূপে তেওঁলোকৰ ওজনটো নাবাঢ়িব পাৰে যদি ওজন বাঢ়িছিলে তেতিয়া বেমাৰ হৈ যোৱাৰ কাৰণে আকৌ কমি যাব পাৰে আকৌ যদি সঘনাই তেনেকৈ তেওঁলোকৰ বেমাৰ হৈ থাকে তেতিয়াহ'লে তেওঁলোকৰ ওজনটো ভালদৰে নাবাঢ়িব সেইবাবে তেওঁলোকৰ বহুত সঘনাই বেমাৰ হোৱাটো আপোনালোকে তাৰ পৰা বচাব লাগে যিমান পাৰে সিমান বচাব লাগে আৰু ইয়াৰ লগতে এইটো এইখিনি খোৱালে ওজন বাঢ়িব যদিহে তেওঁলোকৰ কিবা বেলেগ বেমাৰ নাই যদি তেওঁলোকৰ কিবা দীৰ্ঘদিনীয়া বেমাৰ আছে ইয়াৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ আপোনালোকে কেনেকৈ গম পাব কি আপোনালোকৰ শিশুৰ ওজন ঠিকমতে বাঢ়ি গৈ আছেনে নাই যদি শিশুৰ ওজন ঠিকমতে বাঢ়ি গৈ আছে তেতিয়া চিন্তা কৰিব নালাগে যদি ঠিকমতে বাঢ়ি যোৱা নাই কি কাৰণত শিশুৰ ওজন ভালদৰে নাবাঢ়িব পাৰে কি কাৰণত তেওঁলোকৰ ভোক নালাগিব পাৰে ভোক লাগিবলৈ কি কৰিব লাগে ইয়াৰ ওপৰত মই ভিডিঅ' বনাই থৈছোঁ আপোনালোকে সেইখিনি চাব পাৰে যদি কিবা বেমাৰৰ কাৰণে তেওঁলোকৰ ওজন বাঢ়া নাই ভোক লগা নাই তেতিয়াহ'লে সেই বেমাৰৰ চিকিৎসা কৰিব লাগিব আপোনালোকে আপোনালোকৰ চিকিৎসকৰ কাষ চাপিব লাগিব যদি এইখিনি কৰাৰ পিছতো তেওঁলোকৰ ওজন নাবাঢ়ে আৰু কি কাৰণে তেওঁলোকৰ ভোক নালাগে তেওঁলোকৰ ওজন নাই বঢ়া সেইটো দেখাব লাগিব আৰু সেই বেমাৰটোৰ চিকিৎসা কৰিব লাগিব সেইটো কৰিলেহে তেওঁলোকৰ ওজন বাঢ়িব সেয়া আছিল আজিৰ টপিকটোৰ ওপৰত ডিছকাশ্যন যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়া ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে লাইক কৰিব কমেণ্ট কৰিব মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই থেংক ইউ